পদক্ষেপ বিশেষকৈ আমাৰ সুতিয়া সমষ্টিৰ জনপ্ৰিয় বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়াৰ একান্ত প্ৰচেষ্টাত স্থানীয় ৰাইজৰ সহযোগত এই কামটো সুন্দৰভাৱে সম্পূৰ্ণ হোৱাৰ পথত 120 বিঘা মাটিৰ এই প্ৰকল্পৰ কাম কৰা হৈছে বুলি তেখেতসকলে মোক জনাইছে আৰু অহা 28 ফেব্ৰুৱাৰী তেখেতসকলে লক্ষ্য স্থিৰ কৰিছে বাইৰেশ্বৰ ভাওনাৰ উন্নয়ন প্ৰকল্পৰ কাম সম্পূৰ্ণ কৰাৰ আৰু এইটো সম্পূৰ্ণ হোৱাৰ লগে লগে স্বাভাৱিকতে আমাৰ অসমীয়া জাতীয় জীৱনৰ কৃষ্টি সংস্কৃতিৰ ধ্বজাবাহক বাইৰেশ্বৰ ভাওনাই নিশ্চিতভাৱে জাতীয় জীৱনত এটা উল্লেখযোগ্য ই অৱদান আগবঢ়াব আৰু মই ভাবোঁ যে এই প্ৰকল্প সম্পূৰ্ণ হোৱাৰ লগে লগে এইটো ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বাৰ্ষৰীয় ভাওনাক সঠিকভাৱে প্ৰতিনিধিত্ব কৰাৰ বাবে এই প্ৰকল্পৰ ভৱিষ্যতৰ দিনত উল্লেখযোগ্য পদক্ষেপ ল'ব গতিকে মই স্থানীয় চতিয়া সমষ্টিৰ ৰাইজলৈ মই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ হাজৰিকা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ একনিষ্ঠভাৱে নিৰন্তৰ এই ক্ষেত্ৰত এনেধৰণে সফলতাটো সম্ভৱ হৈছে নেপালী জনগোষ্ঠী আদিবাসী মাৰোৱাৰীকে আদি কৰি কেইবাটাও জনগোষ্ঠীয়ে এবাৰ অংশগ্ৰহণৰ বাবে আবেদন জনাইছে কি ক'ব আচলতে এইটো এটা শুভ লক্ষণ জাতীয় জীৱনৰ আমি সমন্বয়ৰ যাত্ৰাৰ এইটো এটা উল্লেখযোগ্য উদাহৰণ গতিকে এনেধৰণে বৃহত্তৰ অসমীয়া সমাজখনক একত্ৰিত কৰাৰ ক্ষেত্ৰত এই বাৰেশ্বৰে ভাষণে যুগে যুগে উল্লেখযোগ্য পদক্ষেপ লৈ আহিছে আৰু লৈ যাব গুৰুজনাৰ যিটো মূল উদ্দেশ্য সেই উদ্দেশ্য সফল কৰাৰ ক্ষেত্ৰত বাৰেশ্বৰে ভাওনাই সকলো সময়তে এটা উল্লেখযোগ্য ভূমিকা পালন কৰি আহিছে আৰু কৰি যাব ভাওনাৰ বিতংভাৱে অৱগত কৰাটো আমাৰ দায়িত্ব আছে।